बरपथार में भयंकर सड़क हादसे में दो की मौत। गोलाघाट जिले के बरपथार थाना के अंतर्गत बरपथार जामुगुड़ी सहयोगी पथ के चांगो पुल में आज एक भयंकर पथ दुर्घटना संगठित हुआ। ट्रक और मोटरसाइकिल के बीच संगठित दुर्घटना में मोटरसाइकिल पर सवार दोनों युवकों की मौत हो गई। দেখিলোঁ যে গোলাঘাট অভিমুখৰ পৰা আহি থকা এখন চাৰিচকীয়া বাহন ট্ৰাক আৰু বৰপথাৰৰ পৰা জামুগুৰি অভিমুখে এখন আহি থকা দুচকীয়া বাহনৰ মাজত মুখামুখি সংঘৰ্ষ হয় চাংকুলত। আৰু সংঘৰ্ষৰ ফলত এজন থিতাতে নিহত আৰু এজন জৰুৰীকালীনভাৱে আমাৰ সৰুপথাৰ অসামৰিক চিকিৎসালয়লৈ তেখেতক বৰপথাৰ আৰক্ষী প্ৰশাসনে লৈ যোৱা দৃষ্টিগোচৰ হৈছে। গতিকে অতি দুখ লগা মৰ্মান্তিক ঘটনা, সঁচাকৈ এইটো এটা খুব মৰ্মান্তিক ঘটনা। গতিকে মানুহজন চিনি পাইছে নেকি? মানুহকেইজন ইতিমধ্যে এতিয়ালৈকে বৰ্তমানলৈকে চিনি পোৱা নাই। তথাপিতো কোনোবা দুই একে কোৱা মতে এজন আমাৰ ৰূপকলীয়া গাড়ীগাঁৱৰ বুলি চিনাক্ত কৰিছে। গতিকে এইটো এতিয়ালৈকে চূড়ান্ত হোৱা নাই। কি আনিছিলে গাড়ীখনত? গাড়ীখনত ইতিমধ্যে আমি প্ৰত্যক্ষ কৰিছোঁহি আহি যে এইখন যিখন চাৰিচকীয়া আছিলে ট্ৰাক, সেইখনত চাউল আনিছিলে আৰু দুচকীয়া বাহনত দুজন আহিছিলে। চাউল এইটো এইটো সম্ভৱ আমি এফচিএ চাউল বুলি হেৰি কৰিছোঁ, সন্দেহ কৰিছোঁ এফচিএ চাউল হ'ব পাৰে। মুখামুখি সংঘৰ্ষৰ ফলত এজন ইতিমধ্যে আমাৰ থিতাতে নিহত হৈছে আৰু এজন একেবাৰে ছিৰিয়াছ অৱস্থালৈ, সংকটজনক অৱস্থাত সৰুপথাৰলৈ তেখেতক লৈ যোৱা হৈছে। ই অলপ 15 মিনিট আগত এনেকুৱা ইয়াত আমাক জনাইছে যে আমাৰ ইয়াৰ লোকেল মানুহখিনিয়ে মোক মানে ইয়াত স্থানীয় মানুহে মানে আমাৰ ফোনযোগে জনায়, মানে এতিয়া আমাৰ আৰু VDP ছেক্ৰেটাৰী আৰু টেপুৰাম দাসে মোক জনায় যে আমাৰ মানে ইয়াত চাংপুৰ ফেক্টৰীৰ ওচৰত এটা মানে বাইক আৰু মানে এইটো কি এটা FCI গাড়ীৰ মাজত মানে দুৰ্ঘটনা হৈছে। আমি লগে খবৰ পাই লগে লগে আমি ওলাই আহিছোঁ। আমি ইয়াত দেখা পোৱা গ'ল যে মানে এনেকুৱা আমাৰ এটা FCI গাড়ী জামুগুৰিৰ দিশে মানে এইটো কি বৰপথাৰ ফালে মানে এইটো কি যোৱা গাড়ী মানে মানে চাউলৰ গাড়ী আৰু আৰু বৰপথাৰ দিশৰ পৰা অহা এটা মটৰচাইকেল মাজত মানে এইটো কি মুখামুখি হৈ মানে এইটো ইয়াতে দুৰ্ঘটনা হৈছে। আৰু আৰু দুটা যুৱক আছিলে বাইকত, এইটো একজন যুৱকটো তেখেত মানে অলপ বেছি জখমী, বহুত ছিৰিয়াছ কণ্ডিশ্যনত তেখেত মানে আমাৰ থানাৰ গাড়ী দি তেখেত মানে এইটো কি চিকিৎসা কৰিবৰ কাৰণে তেখেত লৈ যোৱা হ'ল। আৰু ইয়াৰ এটা তাৰ লগৰটো আছে, দেখিছোঁ যে তেখেত মানে ইয়াৰ জেগাতে মানে তাৰ মৃত্যু হৈছে যেন লাগিছে। এতিয়ালৈকে আমি কনফাৰ্ম কৰিব পৰা নাই, ইয়াত আমি তাক লৈ যাবৰ কাৰণে আৰু আমি আৰু এটা এম্বুলেঞ্চ মাতিছোঁ। তেখেত এম্বুলেঞ্চো আহি পাইছে, আমি তাক মানে হস্পিটেলত লৈ যাওঁ। তাৰপাছত দেখা পোৱা যায় এতিয়ালৈকে মানে সিহঁতি চিনাক্ত কৰিব পৰা নাই কোন কি মানুহ ক'ত ঘৰ। অলপ আমি তদন্ত পাছত মানে এইটো কি ওলাই যাব ক'ত ঘৰ, কি মানে এনেকুৱা চব ওলাই যাব। এতিয়া আমি মানে এইটো আইনৰ কথা মানে